মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ ভিডিঅ'টোত আমি গুণোৎসৱ দ্বিতীয় পৰ্যায়ৰ অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ প্ৰথম দিনৰ প্ৰশ্ন কাকতখন আলোচনা কৰিম। গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহা। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন হ'ল, পাৰ্শ্বখনন আৰু অৱক্ষেপণৰ ফলত কি হয়? নৈৰ গুষ্ফিত ৰূপ সৃষ্টি হয়, নৈ সৰ্পিল গতিপথ লয়, নৈ মোহনাত গৈ মিলিত হয়, নৈৰ গিৰিখাত সৃষ্টি হয়। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন ডি, নৈৰ গিৰিখাত সৃষ্টি হয়। কুৱেশ্যন নম্বৰ 80, তুমি মাৰ লগত গৈ বজাৰৰ পৰা প্ৰেচাৰ কুকাৰ কিনিবৰ সময়ত কুকাৰৰ বাকচত তলৰ কোনটো চিহ্ন লক্ষ্য কৰিবা? এ এগমাৰ্ক, বি আই এছ আই, চি হলমাৰ্ক, ডি এফ পি অ' মাৰ্ক। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি, আই এছ আই মাৰ্ক। কুৱেশ্যন নম্বৰ 81, লৌ তীখা উদ্যোগ সাধাৰণতে কিয় কেঁচামাল মজুত থকা অঞ্চলৰ ওচৰত গঢ় লৈ উঠে? বজাৰৰ সুবিধাৰ কাৰণে, পৰিশোধনৰ সুবিধাৰ কাৰণে, পৰিবহণৰ সুবিধাৰ কাৰণে, উৎপাদনৰ সুবিধাৰ কাৰণে। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন ডি, উৎপাদনৰ সুবিধাৰ কাৰণে। কুৱেশ্যন নম্বৰ 82, ৰবিনহঁতৰ নিজৰ ঘৰৰ পুখুৰীত মাছ পোহাটো তলৰ কোনটো বৃত্তিৰ অন্তৰ্গত? এ প্ৰাথমিক বৃত্তি, বি দ্বিতীয় বৃত্তি, চি তৃতীয় বৃত্তি, ডি চতুৰ্থ বৃত্তি। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ, প্ৰাথমিক বৃত্তি। কুৱেশ্যন নম্বৰ 83, ভাৰতীয় বস্ত্ৰ উদ্যোগসমূহৰ এটা মূল বৈশিষ্ট্য কি? বস্ত্ৰ উদ্যোগসমূহে আশা কৰা ধৰণে সফলতা লাভ কৰিব পৰা নাই, বস্ত্ৰ উদ্যোগত ব্যৱহাৰ কৰা কেঁচামালসমূহ গধুৰ হয়, এয়া শিল্পভিত্তিক উদ্যোগ, এইবোৰ উদ্যোগ কপাহ উৎপাদনকাৰী অঞ্চলৰ সমীপত গঢ়ি উঠিছে। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন ডি, এইবোৰ উদ্যোগ কপাহ উৎপাদনকাৰী অঞ্চলৰ সমীপত গঢ়ি উঠিছে। কুৱেশ্যন নম্বৰ 84, বৰ্তমান ভাৰতীয় সংবিধানত কেই প্ৰকাৰৰ মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰা আছে? এ তিনি প্ৰকাৰৰ, বি ছয় প্ৰকাৰৰ, চি সাত প্ৰকাৰৰ, ডি দহ প্ৰকাৰৰ। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি, ছয় প্ৰকাৰৰ। কুৱেশ্যন নম্বৰ 85, ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনকালত ভাৰতীয় কুটিৰ শিল্পৰ শোচনীয় অৱস্থাৰ প্ৰধান কাৰণ কি আছিল? ভাৰতীয় শিপিনীক তেওঁলোকৰ দ্বাৰা প্ৰস্তুত কৰা বস্তুবোৰ কম দামত বিক্ৰী কৰিবলৈ বাধ্য কৰিছিল, উৎপাদন কাৰ্য বন্ধ কৰিবলৈ বাধ্য কৰিছিল, নিম্নমানৰ বস্তু উৎপাদন কৰিছিল, কেঁচা সামগ্ৰীৰ অভাৱ ঘটিছিল? ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, ভাৰতীয় শিপিনীক তেওঁলোকৰ দ্বাৰা প্ৰস্তুত কৰা বস্তুবোৰ কম দামত বিক্ৰী কৰিবলৈ বাধ্য কৰিছিল। কুৱেশ্যন নম্বৰ 86, ব্ৰহ্মপুত্ৰৰ প্ৰধান উপনৈ সোৱণশিৰি ব্ৰহ্মপুত্ৰৰ কোনটো পাৰেৰে বৈ গৈছে? মেপৰ সহায়ত চিনাক্ত কৰা। এ দক্ষিণ পাৰ, বি উত্তৰ পাৰ, চি পূব পাৰ, ডি পশ্চিম পাৰ। এই মেপখনৰ সহায়ত আমি জানিব পাৰিছোঁ যে সোৱণশিৰি নদী ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰেৰে বৈ গৈছে। কুৱেশ্যন নম্বৰ 87, জাগো গ্ৰাহক জাগো এই বাক্যটোৰ দ্বাৰা বিজ্ঞাপনটোত কি উদ্দেশ্য নিহিত হৈ আছে? এ জনসংযোগ, বি বিক্ৰেতাৰ সজাগতা, চি গ্ৰাহকৰ সজাগতা, ডি চৰকাৰৰ কাৰ্যৰ সজাগতা। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন চি, গ্ৰাহকৰ সজাগতা। কুৱেশ্যন নম্বৰ 88, ভাৰতৰ খনিজ বলয়ৰ মানচিত্ৰখনত দক্ষিণ পশ্চিম বলয়ৰ অন্তৰ্গত দুখন ৰাজ্যৰ নাম চিনাক্ত কৰা। এ মহাৰাষ্ট্ৰ আৰু গোৱা, বি কৰ্ণাটক আৰু গোৱা, চি তামিলনাডু আৰু কেৰেলা, ডি মহাৰাষ্ট্ৰ আৰু অন্ধ্ৰপ্ৰদেশ। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি, কৰ্ণাটক আৰু গোৱা। কুৱেশ্যন নম্বৰ 89, গাঁৱতকৈ নগৰত জনসংখ্যা অধিক হোৱাৰ কাৰণ কি? বেপাৰ বাণিজ্য, স্বাস্থ্যশিক্ষা ইত্যাদিৰ সা সুবিধা, গৃহ নিৰ্মাণ সামগ্ৰীৰ সহজলভ্যতা, কৃষিজাত সামগ্ৰী উৎপাদনৰ সুবিধা, নিৰ্মল প্ৰদূষণহীন পৰিৱেশ। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ, বেপাৰ বাণিজ্য, স্বাস্থ্যশিক্ষা ইত্যাদিৰ সা সুবিধা। কুৱেশ্যন নম্বৰ 90, তুমি কিয় আমাৰ ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীকসমূহৰ প্ৰতি শ্ৰদ্ধা জনোৱা? এয়া তোমাৰ মৌলিক অধিকাৰ, এয়া তোমাৰ পৌৰ অধিকাৰ, এয়া তোমাৰ ন্যায়িক কৰ্তব্য,
এয়া তোমাৰ মৌলিক কৰ্তব্য। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন ডি, এয়া তোমাৰ মৌলিক কৰ্তব্য। কুৱেশ্যন নম্বৰ 91, পিতৰ ভাৰত শাসন আইন 1784 কেনেদৰে ভাৰতত ব্ৰিটিছ শাসনৰ ভেটি সুদৃঢ় কৰিছিল? আইনখনে বংগদেশৰ গৱৰ্ণৰ জেনেৰেল পদবীটোক অধিক শক্তিশালী কৰি তুলিছিল, আইনখনৰ জৰিয়তে কিছুমান দেশীয় ৰজাক উত্তৰাধিকাৰ স্বত্ব বিলোপ কৰা হৈছিল, আইনখনে ভাৰতীয় ৰাজহ ব্যৱস্থাক ইষ্ট ইণ্ডিয়া কোম্পানীৰ দখললৈ নিছিল, আইনখনৰ জৰিয়তে কিছুমান দেশীয় ৰজাক ইংৰাজ বাহিনীৰ সুৰক্ষা দিয়া হৈছিল। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ, আইনখনে বংগদেশৰ গৱৰ্ণৰ জেনেৰেল পদবীটোক অধিক শক্তিশালী কৰি তুলিছিল। কুৱেশ্যন নম্বৰ 92, তলৰ কণ্টক চৰকাৰৰ বেংক বুলি কোৱা হয়? এ, বেংক অৱ হিন্দুস্তান, বি, ষ্টেট বেংক অৱ ইণ্ডিয়া, চি, ভাৰতীয় ৰিজাৰ্ভ বেংক, ডি, ৰাষ্ট্ৰীয় কৃষি আৰু গ্ৰাম্য উন্নয়ন বেংক। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন চি, ভাৰতীয় ৰিজাৰ্ভ বেংক। কুৱেশ্যন নম্বৰ 93, উত্তৰ পূব পৰিষদ গঠনৰ মূল উদ্দেশ্য কি আছিল? উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহত বিত্তীয় সাহায্য আগবঢ়োৱা, উত্তৰ পূব ভাৰতৰ ৰাজ্যবিলাকৰ মাজত সহযোগিতা, সুসংহত প্ৰচেষ্টা আৰু ঐক্য বৃদ্ধি কৰা, গ্ৰাম্য উন্নয়নৰ বাবে ৰাজ্যসমূহক হ্ৰস্বকালীন আৰু দীৰ্ঘকালীন ঋণৰ যোগান ধৰা, ৰাজ্যসমূহৰ বিভিন্ন আত্মসহায়ক গোটৰ উৎপাদিত বস্তুসমূহ বিক্ৰী কৰিবলৈ সা সুবিধা প্ৰদান কৰা। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি, উত্তৰ পূব ভাৰতৰ ৰাজ্যবিলাকৰ মাজত সহযোগিতা, সুসংহত প্ৰচেষ্টা আৰু ঐক্য বৃদ্ধি কৰা। কুৱেশ্যন নম্বৰ 94, তলৰ কণ্ঠ অধিকাৰৰ জৰিয়তে আমি এগৰাকী ঘৰত বন কৰা মহিলা আৰু এজন ৰাজমিস্ত্ৰীৰ শ্ৰমৰ ক্ষেত্ৰত মূল্যৰ অসংগতি আঁতৰাব পাৰিম। এ, সমতাৰ অধিকাৰ, বি, ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, চি, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ, ডি, শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ, সমতাৰ অধিকাৰ। কুৱেশ্যন নম্বৰ 95, শ্ৰমৰ সমমূল্য মানে কি? ঘৰত ছোৱালীতকৈ ল'ৰাবোৰৰ স্বাস্থ্যৰ অধিক যত্ন লোৱা, 5-14 বছৰ বয়সলৈ সকলো শিশুক বাধ্যতামূলক শিক্ষা প্ৰদান কৰা, পুৰুষ মহিলাৰ কামৰ সমমূল্য নিৰ্ধাৰণ কৰা, পুৰুষে কৰা কামক স্বীকৃতি প্ৰদান কৰা। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন চি, পুৰুষ মহিলাৰ কামৰ সমমূল্য নিৰ্ধাৰণ কৰা। কুৱেশ্যন নম্বৰ 96, পৃথিৱীৰ আৱৰ্তনৰ বাবে সৃষ্টি হোৱা অপকেন্দ্ৰিক শক্তিৰ প্ৰভাৱ তলৰ কোনটো অৱয়ৱৰ ওপৰত আটাইতকৈ অধিক? এ, মৰুভূমি, বি, সাগৰ মহাসাগৰ, চি, উপত্যকা, ডি, পাৰ্বত্য অঞ্চল। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি, সাগৰ মহাসাগৰ। কুৱেশ্যন নম্বৰ 97, সাগৰৰ বুকুত কিয় ঢৌৰ সৃষ্টি হয়? সাগৰৰ ওপৰেৰে প্ৰবাহিত বতাহৰ প্ৰভাৱত, পানীৰ তলিত বিভিন্ন ধৰণৰ উদ্ভিদ আৰু প্ৰাণী থকাৰ ফলত, সূৰ্যৰ পোহৰ সাগৰত পৰা বাবে, সাগৰৰ বুকুত জাহাজ চলাচলৰ বাবে। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ, সাগৰৰ ওপৰেৰে প্ৰবাহিত বতাহৰ প্ৰভাৱত। কুৱেশ্যন নম্বৰ 98, তলৰ কোনটো অধিকাৰক ভাৰতীয় সংবিধানে প্ৰতিটো শিশুৰ মৌলিক অধিকাৰ বুলি স্বীকৃতি দিছে? জীয়াই থকাৰ অধিকাৰ, সৰ্বাংগীন বিকাশ সাধনৰ অধিকাৰ, কাম কাজত অংশগ্ৰহণৰ অধিকাৰ, প্ৰাথমিক শিক্ষাৰ অধিকাৰ। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন ডি, প্ৰাথমিক শিক্ষাৰ অধিকাৰ। আৰু ইয়াতে আজিৰ ভিডিঅ'টো সমাপ্ত হ'ল। ধন্যবাদ।